এই ইয়াক কিবা খাবলৈ দিয়া। হ'ব দিয়া ককা, মোৰ মন গ'লে মই নিজেই খাই ল'ম। থেংক ইউ ককা। ইউ আৰ ৱেলকাম। শ্যাৰপ। দেখা নাই বিয়াখন কেনেকৈ ভাঙি গ'ল? মানুহে কথা ক'বলৈ সুযোগ পালে। হা ও বাত হে, হামকো ভি বহুত দুখ লগা হে। কা কৰিয়েগা, সব ভগৱান কি মৰ্জি হে। আ তেনেকৈ ভাবি লৈছো। বৰ এইবিলাক বাদ দে, তই কিয় আহিলি আৰু হাতত সেইটো কি? মালিক বহুত খুচ খবৰি আছে, মিঠাই বটি আছে। খাবলৈ মন যোৱা নাই বুলি ক'লে নহ'ব নহয়। চাহ তই কালি ৰাতিও একো খোৱা নাই। অ শুনো, আচোন আহ কিবা এটা খাই লৈ আহ। আৰু দেউতাৰ কথাবোৰতনো কেলেই লাগি থাক কচোন। দেউতাৰেও সাংঘাতিক কষ্ট পাইছে বুইছ, দেখিছিলি নহয় বিয়াখন বুলি কিমান খৰচ কৰিছিলে। তাকেইতো, সমাজ সেৱা কৰি থাকোঁতে সেইবোৰ ভাবিবলৈ সময়েই পোৱা নাই। যাব লাগিছিল, এনেদৰে প্ৰতিভাবোৰ নাইকিয়া হৈ গ'লে বেয়া লাগে নহয়। আপুনি আচলতে গম নাপায় আপুনি যে কিমান ধুনীয়া। কি কলি? নুঠ, আই উঠ বুলি কৈছো, উঠ উঠ এতিয়াই, নহলে এক ঘোচা মাৰিম, ডাইৰেক্ট পাক ঘৰত গৈ থাপলাচ কৰি পৰিবি। সকলোৱে আকৌ মোৰ ওপৰতে ভৰসা কৰে, চৰকাৰখনৰো ভৰসা মোৰ ওপৰতে। জানো জানো, আপুনি এদিন নহলে চৰকাৰখন সেই তেল নোহোৱা গাড়ীৰ দৰে ৰৈ যাব, চবেই ঠেলি থাকিব লাগিব। আপুনি কথাবোৰ আমাৰ একেবাৰে বিজনদাই কোৱা দি কৈছে, বিজনদাই মোক এনেকৈয়ে কয় নহয়। পাছে খইকীয়ানী, আপুনি যে এনেকৈ চেকুৰি ফুৰিয়ে কিবা লাভ হয়নে? খৰচ পাতি ৰাইজৰ সেৱা কৰিছো। হে খইকীয়ানী, বেয়া নাপাব দেই, খইকীয়া গাঁঠিৰ ধন খৰচ কৰি এনেই আপুনি সমাজ সেৱা কৰি থকা নাই যে মই ভালকৈ জানো। আঁৰত নিশ্চয় কিবা এটা ৰহস্য আছে। অহাবাৰ নিৰ্বাচনত উঠিম বুলি ভাবিছো। লোকসভাতে উঠোনে বিধানসভাতে উঠোনে নে ৱাৰ্ড কমিশনাৰে উঠো ধৰিবই পৰা নাই, বিজন দাই ঠিক কৰি দিব আৰু। অঁ তাকে কওঁ, শুনিছোঁ আমাৰ বিউটি ডেকা উঠিব বোলে। হে নক'ব বিউটি ডেকাৰ কথা, বিউটি ডেকা মোৰ লগত উঠিলে বেয়া হাৰণ দিব। হেৰি বৰা, আপোনালোকে বিউটি ডেকাক ইমান গুৰুত্ব দিয়ে কিয়? কি দিব বিউটি ডেকাই? কিয় আপদে বিপদে সহায় কৰে আকৌ। হেৰি বৰা, আপোনাৰ ভাল নামটো কি আছিল? আধাতকৈ বেছি ঠিকাদাৰ ৱাৰ্ড কমিশনাৰে শেষেই কৰি পেলায়, সেই 11,000 টকাৰে বনোৱা লেট্ৰিন মোক নালাগে, কি হব মোৰ জনা আছে। নহলে ঘৰৰ লিষ্টতে নামটো ভৰাই দিম। নালাগে, এনেও নালাগে, পাৰে যদি ঘৰ নোহোৱা মানুহবোৰক ঘৰ একোটা দিয়াৰ ব্যৱস্থা কৰক, আছে নহয় তেনেকুৱা মানুহ বহুত, ভাল কাম কৰিলে এনেও মানুহে আপোনাক ভোট দিব। হ'ব দিয়ক, যিমানেই যি নকৰক বিউটি ডেকা মোৰ লগত জিকিব নোৱাৰে। আহোঁ দিয়ক, কেইবাখনো মিটিং আছে নহয়। যাওক যাওক যাওক। জানো খইকীয়া খইকীয়ানে ডুবাই নে উদ্ধাৰেই কৰে ভগৱানেহে জানে, এৰা নহ'লেনো শইকীয়াৰ 2 নম্বৰী পইচা খোপা ক'ত খৰচ কৰিব? অঁ লক্ষণ, তই কি হ'ল? তই মোৰ দুখৰ খবৰ ল'বলৈ আহিলি ন? না না নহয়, কি হ'ল ক? মোৰ বিয়া চিয়াৰ কথা নুলিয়াবি, কিন্তু মাথা চাথা গৰম হৈ যাবা, বাই পেলাম। আরে ছোটা মালিক ইতনা গুস্সা মে হে, আরে ছোড়িয়ে না ইসব, আরে মিঠাই খাইয়ে মিঠাই খাইয়ে। মোৰ বেয়া দিন চলি আছে, তই মিঠাই খোৱাবলৈ আহিছ? হে ধেমালি নকৰিবি দেই। আরে কা পৰিছানি হে, পুৰা বাত তো শুন লিছি ন? কিহৰ পুৰা বাত শুনি বলাছ? কেনটা সবে মোৰ কটাঘাত সেঙাতেল মাৰি বলে। আরে কা কটাঘা কা সেঙাতেল, কুছ ভি সমজ মে না আইল। আরে ছোটা মালিক, আমরা এক লড়কা বাচ্চা হুয়া হে, ইসিলিয়ে মিঠাই বাটনে কো আয়ে হে। তাকে ক, আগতে ল'ৰা ছোৱালী আছিল নে নাই? আগে চাৰ্টো আমি পাঁচ হৈ গ'ল, চাৰি পাঁচটা
লোকক ভগৱানে চাৰি পাঁচটা দিলেই মোৰ বিয়াখনহে পাতি দিবলৈ নেদেখিলে। হ'ব দে হ'ব দে দে খাওঁ এটা, ভাল হওক আৰু হওক। এই ছোটা মালিক, আরে খুশি কা মারে হামারা হাল্লা দি খারাপ হো গেল। মালিক আর মালকিন কো খিলানা হোগা, বুলাইয়ে না মালিক কো, মালকিন কো ভী তো খিলানা হোগা, নহি তো বহুত খারাপ পাবো না। তোর মালিক মালিকনির কথা আজিকালি মই গম না পাও, মই আজিকালি অকল মূর কথাহে গম পাও। মই খালু না হয় তো যা, ফির ভী বহুত বুরা লাগেগা। আরে টাইম ভী নহি হ্যায়, টিকেট ভী করবানা হ্যায়। এই ছোটা মালিক, দো তিন রোজ বাদ হাম ইয়াহ সে যা রহে হ্যায় না। হব, যেতিয়া সময় পাবি তেতিয়া খুয়াবি। এতিয়া সেইবোর মানুহে কি করেছে মই গম না পাও। ঠিক হ্যায়, পিছে আয়েঙ্গে। अभी सुनार के पास जाना होगा, टिकट खरीदना है ना, तो राम राम, राम राम छोटा मालिक। की हाल, की चिंता करी बहिया सा, भाई दा भाई, मुने की बा खाले ना। खाबो। মই উঠাই থৈ আহিছো। ল'ৰাটো বডিৰে ডাঙৰ হ'ল যদিও মেণ্টেলি চাইল্ড হৈয়ে আছে। তই তাৰ কাৰণে কি চিন্তা কৰিছা? কি চিন্তা কৰিম? নহয় মানে গাঁৱলৈতো যাবলৈ নিদিয়া। গাঁৱত বিহ জলকীয়াৰ খেতি কৰা হ'লে বহুত টকা পালেহেঁতেন। তই এতিয়া ইয়াতে ক'ৰবাত সোমোৱাই নিদিয় কিয়া? ক'ত সোমোৱাই দিম? সোমোৱাই দিবলৈ কিবা এটাতো থাকিব লাগিব। চাকৰি কৰিলে এই পোন্ধৰ দিন এমাহ তাতে শেষ, ব্যৱসায়টো সেই একেই, ক'ত সোমাই দিম? তোৰ মাৰোৱাৰী গেলামালৰ দোকানী চিনাকি নাই নেকি? আছে, কিয়? মুনিম যি হিচাপে সোমোৱাই দিব পাৰ, বেচ মতা দৰমহা পাই। আমাৰ গাঁৱত তেনেকৈ বহুত সোমাইছে। মই বাৰু গেলামালৰ দোকানত মুনিমজি কৰি তাক সোমোৱাই দিলোঁ, তোমাৰ নাতিনীয়েৰেওতো কথাটো মানিব লাগিব। পইচা পাতিৰ কাৰণে তাক চাকৰি কৰি দিবলৈ মোৰ মন নাই, কিন্তু সামাজিক স্থিতি এটাৰ কাৰণে তাৰ চাকৰি বা কিবা কাম এটাৰ প্ৰয়োজন। কথা পাতি আছোঁ, চাওঁচোন কি হয়। কিবা পইচা পাতি দিব লগা হ'লে মোক কবি, 1,00,000 টকা মই দি দিম, মুঠতে সি চাকৰি পাব লাগে। এতিয়া পইচা দি মৰিবলৈ ওলাইছা? এতিয়া পইচা দিবলৈও ভয়, ল'বলৈও ভয়। অৱশ্যে মই যাৰ লগত কথা পাতিছোঁ তেওঁ পইচা লোৱা মানুহ নহয়, চাওঁচোন কি হয়। এই সময়ত কোন আহিল? চাকৰি দিব আৰু পইচা নল'ব তেনেকুৱা মানুহ আছে? কেতে পিছ নাখাই বুলি ক'লে বিশ্বাস কৰিব পাৰি, কিন্তু চাকৰি দি পইচা নলয় এই কথাটো আই কাম বিলি। ওরা ভাইটি, অ দাদা চাই ফেলে আছো। অ কওকচোন কি লাগে? দাইলৰ দাম কিমান, মানে এক কুইণ্টেলৰ দাম কিমান? 9,000 হয়, বহুত বেছি কৈছাহে। বাহিৰত দেখোন দাইলৰ দাম কমিছে। হয় নেকি? অ, আৰু আলু, আলুৰ কুইণ্টেল 900 টকা। 900 টকা হয়, ইমান বেছি? তুমি মানুহ মাৰি দিবাহে। নাই নাই, কিমান দিম কওক, অলপ কমাই ধৰিম আৰু। ভাল হয়তো, এক নম্বৰ, এক নম্বৰ দাদা। আচ্ছা কিমান দিম কওক? ভাল হয় যদি এটা কাম কৰা, আলু 0.5 কেজি, দাইল 1 পোৱা দি দিয়া। এই ৰ'বা ৰ'বা ৰ'বা, আলু 1 পোৱাকে বান্ধি দিয়া। কি দিয়া দিয়া, সোনকালে দিয়া, দেৰি হৈ যাব নহ'লে। অ' নাথ দেখোন, অ' বৰা, অ' আজি এইখন দোকানত বজাৰ কৰিবলৈ আহিলে দেখোন। অ' হয় হয়, আগে পিছে সেই কমলাপতি ষ্ট'ৰতহে বজাৰ কৰিছিল। নাই নাই, একদম বেয়া হৈ গ'ল, বস্তুৰ কোৱালিটি নাই, যি ইচ্ছা তাকে দাম লৈ। আজিৰ পৰা ইয়াতে বজাৰ কৰিম, কোৱালিটিৰ বস্তু ৰাখিবা, দাম লাগিলে 2 পইচা বেছিয়েই ল'বা, কিন্তু বেয়া বস্তু নাৰাখিবা। কমলাপতি ষ্ট'ৰততো বেয়া বস্তু দিয়ে বুলি শুনা নাছিলোঁ, মই মাজে মাজে বজাৰ কৰোঁ নহয়। এই আপুনি কি জানে, মই জানো নহয়। এওঁ এটা সৰু ল'ৰা, ভাল হ'ব, এওঁ দোকানখন সৰু হ'ব পাৰে, চাব এওঁ এদিন ৰাইজ কৰিব, চাই থাকক। ওৰা সোনকালে দিয়া। হা হ'ল, ৱেইট, ঠিকে আছেতো, লিখি থবা, খুচুৰা নাথাকেতো, মাহেকত চেক দি দিম, বুইছা? তুমি এদিন বহুত উন্নতি কৰিবা। আৰু বৰা আহিছোঁ দিয়ক। এৰা, কমলাপতি ষ্ট'ৰত বহুত টকা দিব আছে, বহুদিন সেইফালে মোৰেই কৰা নাই। মোক মালিকে কৈছে নহয়
কি হল কি ভাবা লাগিছে আছে দাম খুদিছে 1 কুইন্টলৰ বস্তু লৈছে এপুয়া হ্যাঁ ভৱিষ্যতলৈ সেইজনৰ পৰা সাৱধান হ'বা মোৰ বস্তু কেটা দিবা হ্যাঁ বলক বলা বলা ইটা ভাড়া ঘৰৰে দিলি মই কত থাকি কিয় আপনি ভাড়া ঘৰ বনাবো মই থাকিম হৰি বহুত দেৰি আছে আৰু এটা কথা কাকুতিদাৰ ভাড়া ঘৰত থাকি মোৰ একদম কিবা নিজু যেন লাগে আপোনাক দেখি বন্ধ কৰি দিছে হে আপুনি ভুল লিখিছে চাগে ভুল কিয় দেখিম মই 80 বছৰীয়া বুঢ়া নেকি ভুল দেখিবলৈ খুলিছে আৰু বন্ধ কৰি দিছে কোন হ'ব পাৰে ৰচোন এবাৰ এ নহয় নহয় দাদা একো নাই কোনো খোলা নাই বতাহত খোল খাই গৈছে চাগে আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি ফ্লাই ইয়াত আছে ষ্টাইল আৰু কালাহিট কলিতা পুলিচ নহয়নে আরে হয় আপনি নাথ আপনার ধরব পাচ্ছি তো আপনার চিনি পাইছো তো আরে বাপরে বাপ আপনার কথা কেউ তো কয়ে থাকে ভালকে কয় না বেয়াকে কয় তেরি কে বেয়া কব হে ভালকে কই আপনি বলে বিয়া দিলদার মানু আপনি বিন্দাস খরচ করে এ নাই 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 কেউ তে অল বেশি কই কইছে নেকি হেই আপনি কাকটি ভাড়া ঘর থকা বহুদি নে হল এরি বুঝছি মো কাকটিদার ভাড়া ঘরর ভূমি মিত্র বলি কব পারে মানে খিলঞ্জিয় আপনি কেনে কই আছে তা কাকটি নিছনা মানুহৰ লগত আচৰিত কেনেকৈ কাকতি ঘজম কৰে কৰিব লগা হয় কি কৰিব এই ভাৰতীয় আৰু মালিকৰ সম্বন্ধ চবতে একে কবাত অলপ কম বেছি এই এৰি দিয়ক ভাড়াঘৰ মই ভাড়াঘৰ বনাই আছো নহয় এই মাত্ৰ চৰকাৰী ঘৰৰ পৰা কথা পাতি আহিছো আহক মোৰ ভাড়াঘৰলৈ আহক মা কচম ইটা ভাড়াঘৰৰে দিলি মই কত থাকিম কিয় আপুনি ভাড়াঘৰ বনাব মই থাকিম হৰি বহুত দেৰি আছে আৰু এটা কথা কাকুতিদার ভাড়া ঘর থাকি মোর একদম কিবা নিজু যেন লাগে কাকুতিদার ঘরখান যে এরবা পারি মোর অল সন্দেহ আছে বয়ানাপ্পু যদি কেতাবা আপনি ভাড়া ঘর বনোই মই ভাড়াতিয়া বন্দোবস্ত করে দিম মই কিন্তু হে কাকুতিদার ঘরতে থাকিম আহুদক মোর ডিউটিক লাগি দেরি হয়েছি আপনি যাব আরে ভাড়া ঘর বনোয়া মোর উদ্দেশ্য নহয় কাকুতির ভাড়া ঘরখন কেনেকৈ ভাঙিব পারো সেইটোহে মোর উদ্দেশ্য কোন কোন সেইটো আরে হ্যাঁ কলিতাৰ ৰুমত এইটো কোন তেওঁতো ডিউটিলে গ'ল দীপক নেকি আচৰিত কথা কলিতাৰ ৰুমটো এনেকৈ আনৰ হাতত কিয় এৰি থৈ গুচি যায় তাৰোতো এটা ৰুম আছে ইয়াক এবাৰ মাতি চাওঁ ক'ৰ পৰা ওলাই আহেতো গম পাম আ দীপক দীপক আ দীপক আ দীপক দাদা মোক মাতি আছে অ সেইফালে চাই মাতি থাকিলে মোক ক'ত পাব মই ঈদ খাই আহিলো এই মুস্তাফা দাজে এই মছজিদৰ কাষত থাকে যে মোক ঈদ খাবলৈ মাতিছিলে ঈদত যাবলৈ সময় নাপালো যে সেইকাৰণে আজি গৈ আহিলো ৰচোন ৰ তই যে এইফালৰ পৰা আহিলি ৰুমত কোন আছে ৰুমত ৰুমততো তলা মাৰি থৈ গৈছো তোৰ ৰুমৰ কথা কোৱা নাই কলিতাৰ ৰুমৰ কথা কৈছো তেওঁতো ডিউটিলে গ'ল অঁ কলিতাৰ কেতিয়াবা ডিউটিলৈ গ'ল তাকেইতো সুধিছো ৰুমত কোন আছে ৰুমত ৰুমত কোন থাকিব এ কোনো নাই হাই কিয় কোনো নাথাকিব দেখা নাই তলা মৰা নাই তলা তলা মৰা নাই অ নহয় মানে চাবিটো মোৰ লগত থাকে যে মই তলা মাৰিবলৈ পাহৰি গ'লো আৰু দৰ্জাখন ভিতৰৰ পৰা কোনোবাই খুলিছে মোক দেখি বন্ধ কৰি দিছে আপোনাক দেখি বন্ধ কৰি দিছে হে আপুনি ভুল লিখিছে চাগে ভুল কিয় দেখিম মই 80 বছৰীয়া বুঢ়া নেকি ভুল দেখিবলৈ খুলিছে আৰু বন্ধ কৰি দিছে কোন হ'ব পাৰে ৰচোন এবাৰ এ নহয় নহয় দাদা একো নাই কোনো খোলা নাই বতাহত খোল খাই গৈছে চাগে নহ'লে মেকুৰীয়েও খুলিব পাৰে মেকুৰীয়ে খুলিব দৰ্জাখন খুলিবও বন্ধও কৰি দিব কি কথা ক'বলৈ আহিছ তই বলিয়া হোৱা নাইতো মই বলিয়া হৈহে যাম অ নহয় নহয় এই আজিকালি মেকুৰীবোৰ মানে বৰ ইণ্টেলিজেণ্ট হৈ গ'ল হ'ব মেকুৰী কেতিয়া সি ইণ্টেলিজেণ্ট বুলি ক'বলৈ আহিলে বলচোন বল কোনোবা সোমাই থাকিব চব চুৰ কৰি লৈ গুচি যাব বলচোন চাই আহোঁগৈ এ নালাগে মই জানো নহয় মেকুৰীয়ে হয় এই কলিতাদাৰ ৰুমত বৰ সাংঘাটিক মেকুৰী এটা আছে চাব নেকি ৰ'ব মই মেও বুলি কোৱাৰ লগে লগে কলিতাদাৰ ৰুমৰ মেকুৰীটো মেও বুলি কৈ দিব চাব মেও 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 মেও
মেকুৰীয়ে কামুৰিলেও কিন্তু বেজি ল'ব লাগে দেই, ভালকে ৰাখিবি, কাৰোবাক কামুৰিলে কিন্তু আমি ফচিবলৈ নাই। মই আকৌ ভাবিছিলো কোন বা হয়। দে আহিছো। ভাল বাচিলো। ইয়াক আজি মই তোক মই নক তোক এতিয়া শুশৰাই মই গৰু মাত থৈ আহিমগৈ। আৰে ঐ তো মিঠাই খাইয়ে না, বহুত খুচ খবৰ আছে। খুচ খবৰ? বা একেবাৰে মিঠাই খুৱাব পৰা খুচ খবৰ? দে দে খাই লওঁ দে। ঘৰত আকৌ মিঠাই খোৱা মানা কৰিছে নহয়, চুগাৰ হ'ব পাৰে বোলে, বাহিৰত খালে গম নাপায়। দে তাকে মই ভাবিছো, হাতত জলঙাটো নাই। অ হাতত এইটো কিহৰ টোপোলা? আৰে ঐ তো মিঠাই খাইয়ে না, বহুত খুচ খবৰ আছে। খুচ খবৰ? বা একেবাৰে মিঠাই খুৱাব পৰা খুচ খবৰ? দে দে খাই লওঁ দে। ঘৰত আকৌ মিঠাই খোৱা মানা কৰিছে নহয়, চুগাৰ হ'ব পাৰে বোলে, বাহিৰত খালে গম নাপায়। দে নালাগে নালাগে, হেৰৌ বেছি খালে দিগদাৰ হ'ব। এতিয়া কচোন তোৰ খুচ খবৰটো। মালিক আমাৰ এক লড়কা বাচ্চা হ'ব গা হে কাল, ইচিলিয়ে তো সবিকো মিঠাই বাট ৰহা হে। হয়নে? বৰ ভাল খবৰ। বেলেগৰ শুনিলেই ভাল লাগে, বুজিছ? নিজেতো মিঠাই খুৱাব পৰা নহলোৱে, আশীৰ্বাদ কৰিছো ল'ৰা পোৱালীটো কুশলে থাকক। বহুত বহুত শুক্ৰিয়া। কাম ধান্দা বন্ধ ৰাখিছে, আজ 15 মহিনা হৈ গ'ল বিবিকো দেখাই নাই না, বাচ্চাকো দেখি থাকিলে বহুত দিল কৰা হে। অঁ যা যা, 15 মাহে বিবিৰ ওচৰত নাই, এই সময়ত বিবিৰ ওচৰত থাকিব লাগে, নহ'লে কিয়ৰ মতাটো? জ্যাদা দিন নেহি ৰকেংগে, কাম ধান্দা বন্ধ ৰাখিলে চে খানা কেছে মিলেগা, আনাজ ভি লগানা হে। তো বাবু রাম রাম, চলতে হ্যাঁ, 2-3 রোজ বাদ হাম যা রহে হ্যাঁ না। আচ্ছা ঠিক হ্যাঁ। ইহতক দেখিস, 15 মাহ লড়া সালী ঘৈনিয়েকর পর আঁতরত আছে, আমার হব লাগিছিল। এমাহ বাহিরত থাকিলে গোটেখন কুটুবাহত জুই লগা দি লাগে, সেই কারণে আমার মানুষ বাহিরত থাকিব নোৱাৰে। ও চিঁয়র বাহর করার আগতে যাই ভাল, নহলে কুটুবাহত জুই লাগিব গৈ। আও সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।